আজি আমি কথা পাতিবলৈ গৈ আছোঁ এনজাইটি ডিপ্ৰেশ্যন যিবোৰ মানসিক বেমাৰৰ সন্দৰ্ভত আমি আলোচনা কৰিবলৈ গৈ আছোঁ আৰু আজিৰ আমাৰ অতিথি হৈছে মনোৰোগ বিশেষজ্ঞ তথা ডি এডিকশ্যন স্পেচিয়েলিষ্ট ডক্টৰ সঞ্জয় সিং হয় পোনপ্ৰথমে আমাৰ অনুষ্ঠানৰ মাজলৈ আপোনাক স্বাগতম জনাইছোঁ থেংক ইউ আচলতে আমাৰ যিটো অনুষ্ঠান সঞ্জীৱনী যাক কোৱা হয় সুন্দৰ স্বাস্থ্য দীৰ্ঘ জীৱন তাৰমানে আমাৰ যিকোনো ধৰণৰ ৰোগৰ সন্দৰ্ভত কথা পাতোঁ একোজন বিশেষজ্ঞৰ সৈতে আৰু আজি আমি ইতিমধ্যে দৰ্শকসকলক কৈছোঁৱে যে আমাৰ যিসমূহ ডিপ্ৰেশ্যন এনজাইটি প্ৰব্লেম বা ডি এডিকশ্যন প্ৰব্লেম যিসমূহ মানসিক ৰোগ সেই সন্দৰ্ভত আমি আলোচনা কৰিম তাৰ কুৱেশ্যনৰ মাজতে যাম তাৰ পূৰ্বে একদম সহজ ভাষাত মানসিক ৰোগ আচলতে কি হয় মানসিক ৰোগ বুলি ক'লে যেতিয়া আমি মানসিক ৰোগ কওঁ আমি প্ৰথমতে বুজি পাব লাগিব মানসিক ৰোগ বুলি আমি ডিফাৰেঞ্চিয়েট কৰিব নোৱাৰোঁ যেনেকুৱা আমাৰ শাৰীৰিক ৰোগ হয় মানসিক ৰোগ তেনেকুৱাই ব্ৰেইন ইজ এ পাৰ্ট অফ দ্য বডি ৰাইট চ' ৱাই উই হেভ টু থিংক ব্ৰেইন ইজ এ ডিফাৰেণ্ট থিং এই ষ্টিগমাটো যোনটো আমাৰ সমাজত আছে সেইটোৰ পৰা আমি ওলাব লাগিব মেণ্টেল হেল্থ ইজ এ পাৰ্ট অফ ফিজিকেল হেল্থ যেনেকৈ আমি ফিজিকেল হেল্থৰ কাৰণে কনচাৰ্ণ থাকোঁ মেণ্টেল হেল্থৰ কাৰণে আমি ইকুৱেলি কনচাৰ্ণ থাকিব লাগিব আজিকালি জামানাত মানে ইমান ষ্ট্ৰেছ বাঢ়ি গৈছে টেনশ্যন বাঢ়ি গৈছে সেই ষ্ট্ৰেছ আৰু টেনশ্যনত যেতিয়া মানুহে ভুগি থাকে তাৰপিছত কি হয় তাৰ মেণ্টেল যোনটো এবিলিটিজ আছে ক'পিং মেকানিজম কেনেকৈ চিটুৱেশ্যন হেণ্ডেল কৰে সেইখিনি বহুত প্ৰভাৱ কৰে মানুহৰ এটা মেণ্টেল কেপাচিটিত আৰু প্লাছ তেওঁলোকৰ জীৱনত আৰু কেতিয়াবা কি হয় তেওঁলোকে ডিউৰিং দেট ফেজ অফ ষ্ট্ৰাগল কেতিয়াবা মেণ্টেল ব্ৰেকডাউন হৈ যায় আৰু এই মেণ্টেল ব্ৰেকডাউন বিভিন্ন প্ৰকাৰৰ আপোনাৰ মেনিফেষ্ট কৰিব পাৰে চাম পাৰ্চনছ মে চাফাৰ ফ্ৰম ডিপ্ৰেশ্যন চাম পিপল মে চাফাৰ ফ্ৰম এনজাইটি কোনোবাৰ চাইকচিছো হৈ যায় কোনোবাৰ একিউট ষ্ট্ৰেছ ৰিয়েকশ্যন হৈ যায় এনেকুৱা বহুতখিনি মানে মেণ্টেল ৰোগ আছে যোনটো মানুহ এজনে চাফাৰ কৰিব পাৰে ইট অলছ' ডিপেণ্ডছ আপন দ্য এজ অফ দ্য পেচেণ্ট এনেকুৱা নহয় যে অকল মিডল এজ পাৰ্চনছকে বেমাৰটো হ'ব বা বয়সস্থ মানুহকে বেমাৰটো হ'ব mental illnesses can occur from very childhood like 3-4 years of age to late adulthood like elderly age group I mean size of বয়সস্থ মানুহবিলাকে ডিমেনচিয়া সাফাৰ কৰে চিলড্ৰেনছ বিলাক অটিজম ADHD চাইল্ডহুড ডিপ্ৰেশ্যনো সাফাৰ কৰে প্লাছ টিনেজত বহুতখিনি মেণ্টেল ৰোগ দেখা গৈছে যেনেকুৱা আপোনাৰ ADHD থাকে ছাবষ্টেন্স এবিউজ থাকে অপজিচনেল ডিফাইণ্ড ডিছঅৰ্ডাৰ্ছ ইণ্টাৰমিটেণ্ট এক্সপ্ল'চিভ ডিছঅৰ্ডাৰ্ছ চ' এনেকুৱা বহুতখিনি বেমাৰ আছে প্লাছ দেন মিডল এজত পিপল মে চাফাৰ ফ্ৰম ডিপ্ৰেশ্যন এনজাইটি প্লাছ তাৰ লগত চাইকচিছ হৈ যাব পাৰে স্কিজোফ্ৰেনিয়া বাইপলাৰ ডিছঅৰ্ডাৰ এনেকুৱা বহুতখিনি ৰোগ আছে যে মানুহে চাফাৰ কৰিব পাৰে চ' মেণ্টেল ইলনেছ এজ ছাচ আমি ডিফাইন কৰাটো দিগদাৰ কিন্তু অভাৰঅল মেণ্টেল হেল্থ যদি কেতিয়াবা ডিটৰেট হয় মানুহৰ তে বিভিন্ন প্ৰকাৰৰ মেনিফেষ্টেশ্যন হ'ব পাৰে যেনেকুৱা মানুহৰ এটা বেমাৰ হয় চিমটমছ হয় মেণ্টেল হেল্থ ইলনেছৰো চিমটমছবিলাক হয় কিন্তু বিহেভিয়াৰেল চিমটমছ আৰ চিন বিহেভিয়াৰেল চিমটমছ দেখা পোৱা যায় বিহেভিয়াৰেল চিমটমছৰ লগত বহুতখিনি আমাৰ মানসিক ৰোগ আছে য'ত চিমটমছ ফিজিকেল চিমটমছ আহে কিন্তু ফিজিকেলি যেতিয়া আমি টেষ্ট কৰি চাওঁ means ইমান একো স্পেচিফিক ফাইণ্ডিংছ নোলায় দেন উই লেবেল ইট এজ somatization somatic symptom disorders hypochondriasis fibromyalgia these are all mental disorders নিশ্চয়কৈ আচলতে এইটো বৰ্তমান সময়ত ইমানেই লোকসকল ব্যস্ত হৈ পৰিছে নিজৰ কেৰিয়াৰক লৈ বা কৰ্মজীৱনক লৈ আচলতে যান্ত্ৰিকতাৰ পৃথিৱীত খুবেই ডুব গৈ আছে প্ৰত্যেকগৰাকী লোক আৰু নিজৰ ব্যস্ততাপূৰ্ণ জীৱনৰ মাজত নিজৰ হেল্থক সময় দিব নোৱাৰে বা নিজৰ কেৰিয়াৰক লৈ যথেষ্ট ষ্ট্ৰেছ লয় মাথাত ষ্ট্ৰেছ লয় ডিপ্ৰেশ্যনত যায় আৰু তাৰ পাছতে সৃষ্টি হৈ যায় ক্ৰমান্বয়ে মানসিক ৰোগ এতিয়া দৰ্শকসকলে এটা কুৱেশ্যন আমালৈ আৰম্ভ পঠাইছিলে আমাৰ এটা বিশেষ প্ৰশ্ন শিতান বুলি এটা বিশেষ বিষয় আছে য'ত দৰ্শকসকলে আমালৈ প্ৰশ্ন প্ৰেৰণ কৰে তাৰ এটা বিশেষ প্ৰশ্ন হৈছে তেওঁলোকৰ শিশুসকলে যেতিয়া পৰীক্ষা দিবলৈ যায় বা ধৰি লওক যিকোনো কিবা এটা পৰীক্ষা বা চাকৰিৰ বাবেই হওক বা য'ত যাবলৈ হয় যোৱাৰ আগে তেওঁলোকৰ ভয় অনুভৱ হয় আচলতে এনজাইটি প্ৰব্লেমেই হয় তেওঁ ভয় হয় ভাবে যে মোৰ কি হ'ব বা যিকোনো অকল শিশু বুলি নহয় বহুতৰ ক্ষেত্ৰতে দেখা যায় আমুকটো হ'ব নেকি তামুকটো হ'ব নেকি এইদৰে ভাবোতে তেওঁৰ এটা উল্টা ৰিজাল্ট পোৱা যায় এই এনজাইটি প্ৰব্লেমৰ বিষয়ে কি ক'ব তাৰ পৰা বাচিবলৈ কি কৰিব লাগিব অ'কে ফাৰ্ষ্ট আমিতো বুজি পাব লাগিব যোনটো আপুনি এনজাইটি কৈ আছে এনজাইটি যেতিয়া আমি কওঁ আজিকালি বহুত কমন টপিক হৈছে মোৰ এনজাইটি হৈ আছে অলপ বেয়া লাগিলে মোৰ এনজাইটি হৈ আছে কিন্তু এনজাইটি এনেকুৱা নহয় মোৰ অলপ বেয়া লাগিলে আমি এনজাইটি লেবেল কৰি দিম কিন্তু নাৰ্ভাছ ফিল কৰিলে এনজাইটি কৈ দিয়া হয় যেনেকুৱা যে ডিপ্ৰেশ্যন ভেৰি লুজ টাৰ্ম ইউজ নিচিনা হৈ গৈছে মানে মোৰ বেয়া লাগি আছে মোৰ ডিপ্ৰেশ্যন হৈছে তেনেকুৱা একজেক্টলি নহয় দেৰ ইজ এ ভাষ্ট ডিফাৰেঞ্চ বিটুইন চেডনেছ ডিপ্ৰেশ্যন নট ফিলিং ৱেল এণ্ড বিং ছাফাৰিং মিনছ ওৱান ছাফাৰিং ফ্ৰম এনজাইটি তো একচুৱেলি মানুহে এটা এনজাইটিৰ পৰা ছাফাৰ কৰিব পাৰে তাক আমি জেনেৰেলাইজ এনজাইটি ডিছঅৰ্ডাৰ বুলি কওঁ GAD বুলি কওঁ আৰু এনজাইটি যোনটো জেনেৰেলাইজ এনজাইটি ডিছঅৰ্ডাৰ বুলি কওঁ তাৰে বেলেগ মেনিফেষ্টেশ্যনছ আছে বেলেগ ৰূপ আছে
যেনেকুৱা কোনোবা ফোবিয়াৰ পৰা ছাফাৰ কৰিব পাৰে, কোনোবা পেনিক এটেকৰ পৰা ছাফাৰ কৰিব পাৰে, পেনিক ডিছঅৰ্ডাৰ্ছ আছে, তাৰ বাহিৰে ছ'চিয়েল এনজাইটি ডিছঅৰ্ডাৰ আছে, এনেকুৱা বহুতখিনি বেমাৰ আছে। আৰু প্লাছ এই এনজাইটিটো যেতিয়া বহুতখিনি বাঢ়ি যায়, মানুহ চাওক মোৰ যিমান মেণ্টেল কেপাচিটি আছে বস্তুবিলাক ফেচ কৰা বেলেগ এজনৰ নহ'ব পাৰে। আৰু প্লাছ চবৰে কপিং মেকানিজমটো ডিফাৰেণ্ট হয়, ডিপেণ্ডছ আপন দ্য মেণ্টেল মেকআপ অফ এ পেচেণ্ট, কি মই চিটুৱেশ্যনটো কেনেকৈ হেণ্ডেল কৰোঁ আৰু এই অনেকজন কেনেকৈ হেণ্ডেল কৰে চিটুৱেশ্যনটো, তাৰ ওপৰতো ডিপেণ্ড কৰে। এজন মানুহে বহুত পেনিক কৰি যাব পাৰে আৰু এজনে বহুত কুল এণ্ড কাম থাকিব পাৰে। চ' ডিফাৰ্ছ ফ্ৰম পাৰ্চন টু পাৰ্চন ডিপেণ্ডিং আপন হিজ মেণ্টেল কেপাচিটি এণ্ড হিজ কপিং মেকানিজম। নাও এতিয়া যাৰ অলপ মেণ্টেল কেপাচিটিটো অলপ ডেফিচিয়েণ্ট থাকে বা কপিং মেকানিজম অলপ ডিফেক্টিভ থাকে, তেওঁলোকে এনজাইটিৰ পৰা ছাফাৰ কৰা চান্সটো বেছি কম্পেয়াৰ মিন দে মোৰ ছাছেপ্টিবল টু এনজাইটি ডিছঅৰ্ডাৰ কম্পেয়াৰ টু এনি আদাৰ ইণ্ডিভিজুৱেল, তেওঁলোকে ছাফাৰ কৰা চান্সটো অলপ বেছি থাকে। এতিয়া বুজি পাবলগীয়া এনজাইটিটো আচলত হয় কি, মানে আই ৱান্ট টু এক্সপ্লেইন ডেট একচুৱেলি। যেতিয়া এতিয়া মানুহে বহুত বেছি টেনশ্যন লয় বা ষ্ট্ৰেছ লয়, সেই ষ্ট্ৰেছ আৰু টেনশ্যনে কি কৰে, আমাৰ যেতিয়া ষ্ট্ৰেছ আৰু টেনশ্যনৰ পৰা আমাৰ বডি আৰু মাইণ্ড ইন কলাবৰেশ্যন উইথ ট্ৰাই টু ফাইট আউট উইথ দেট ষ্ট্ৰেছ আৰু টেনশ্যন, এইটো লগত ফাইট কৰিব বিচাৰে, এইটো ক্ৰাইচিছ ষ্টেট হয় নে নহয়। ডিউৰিং দেট প্ৰচেছ আমাৰ বডিত বহুত ইনফ্লেমেটৰী চেঞ্জেছবিলাক হয়, বিকজ ষ্ট্ৰেছ ইনডিউচড ইনফ্লেমেশ্যনছ বডি আৰু মাইণ্ডত বহুত কেমিকেল চেঞ্জেছবিলাক হয়। তাৰ মাজত এটা মষ্ট ইম্পৰ্টেণ্ট যোনটো কেমিকেল চেঞ্জেছ হয়, এইটো চেৰ'টনিন লেভেল কম হৈ যোৱা। আচ্ছা, যদি গাত যদি এটা বস্তু এটা কম হৈ যায়, তাৰ ইফেক্টটো দেখা পোৱা যাব। ত' চেৰ'টনিন লেভেলটো যেতিয়া কম হৈ যায়, মই একদম আম ভাষাত বুজাব বিচাৰিছোঁ চ' দেট এভৰিৱান কেন আণ্ডাৰষ্টেণ্ড, নট গয়িং টু দ্য চাইণ্টিফিক এণ্ড টেকনিকেল টাৰ্মছ। তেতিয়া কি হয়, যেতিয়া চেৰ'টনিন লেভেলটো কম হৈ যায়, প্ৰথমতে বিহেভিয়াৰটো চেঞ্জ হয়। মানুহজন অলপ মনটো বেয়া লাগি থাকে, তেওঁৰ টোপনি ক্ষতি হোৱা আৰম্ভ হৈ যায়, বা এট টাইমছ কি হয় পেচেণ্টে অন টাইম টোপনি নিচিনা মানে লিথাৰ্জিক ফিল কৰে, টোপনি লাগি থাকে। প্লাছ তেওঁলোকৰ মানুহজন খিনখিনীয়া হৈ যায়, তেওঁৰ ইৰিটেবিলিটি বাঢ়ি যায়। প্লাছ কি হয়, তেওঁলোকৰ মানে এনি টাইম নিগেটিভ কথাবিলাক মনত আহে, কি নোৱাৰিম, নাপাম, নহ'ব, নাযাম, জীয়াই থাকি কি লাভ, এনেকুৱা প্ৰশ্ন কেতিয়াবা মনত আহি যায়। আৰু সেইখিনি যেতিয়া মানুহে বহুত অশান্তিত থাকে, বহুত অস্থিৰতা এটা থটছবিলাক ৰেচিং অফ থটছ ইনচাইড দ্য ব্ৰেইন, তেতিয়া সেই চিম্পটমছবিলাক ফিজিকেল হোৱা ষ্টাৰ্ট হৈ যায়। যেনেকুৱা পেচেণ্ট আপোনাক আহি পেলাই ক'ব যে মোৰ মাথাটো ভাৰী ভাৰী লাগি থাকে, মোৰ অলপ মূৰ ঘূৰণি নিচিনা, মই মাথাটো এনে দাঙিবই নোৱাৰোঁ, মুখটো শুকাই যায়, মোৰ চকুত ভাৰী ভাৰী লাগে, ডিঙিত কিবা ফচিছে এনেকুৱা ফিল হয়, বুকুত হেঁচা মাৰি ধৰে, থপ থপ কৰে। তাৰপিছত কিয় এনেকুৱা মোৰ ভয় ভাৱৰ সৃষ্টি হয়, মোক কিবা এটা হৈ যাব নেকি, মই মৰিয়ে থাকিম নেকি। তাৰপিছত পেটটো গুৰ গুৰ কৰা আৰম্ভ কৰে। আমাৰ যিমানবিলাক ইৰিটেবল বাউল চিণ্ড্ৰম, ফাংচনেল বাউল ডিজিজ, দিছ হেজ ডাইৰেক্ট কানেকশ্যনছ উইথ ষ্ট্ৰেছ, বিকজ চেৰ'টনিন যোনটো মই কৈছোঁ, এইটো মেক্সিমেলি মানে আমাৰ পেটত আৰু ব্ৰেইনত থাকে। সেইটো যদি কম হৈ যায়, তে ৰিচেপ্টাৰ্ছ বিকামছ হাইপাৰ এক্টিভ। আমাৰ এটা গাট ব্ৰেইন এক্সিছ থাকে, সেই এক্সিছটো মিনছ আপোনাৰ আমি ক'বলৈ গ'লে ডিষ্টাৰ্ব হৈ যায়, মানে একদম লেভেল লেংগুৱেজত ডিষ্টাৰ্ব হৈ যায়। তাৰ কাৰণে পেটৰ প্ৰব্লেম বহুতখিনি দেখা পোৱা যায়। মানুহে চাব যেতিয়া মানে ভয় লাগি যায়, বাথৰুমত দৌৰি থাকে, তাৰপিছত এনেকুৱা মানে পেটটো ফুলি যায়, হজম নহয়, হাত ভৰি জিন কৰা আৰম্ভ কৰি, তো অল ফিজিকেল চিম্পটমছবিলাক আহি যায়। সেইটোও এটা এনজাইটিৰ মেনিফেষ্টেশ্যন। এতিয়া আপুনি ক'লে সৰু বাচ্ছা ছোৱালী যেতিয়া মোক মানে পৰীক্ষা দিবলৈ যায়, যে দে ষ্টাৰ্ট ইন টু দেট পেনিক মোড, এইটো ভয় খায়। এই ভয়টো খাই পেলাই তেওঁলোকে মানে এনেকুৱা ভয় খাই যায়, সিহঁতে এনেকুৱা ফিল কৰে যে মোক কিবা এটা হৈ যাব নেকি। দেট ইজ দ্য পাৰফৰ্মেঞ্চ এনজাইটি, কি মোৰ পাৰিম নে নোৱাৰিম, মোৰ কি হ'ব। মা দেউতাও চিন্তিত থাকে, এটা মা দেউতাৰ ফালৰ পৰা প্ৰেছাৰ থাকে, প্লাছ আৰু কালিগছৰ পিয়াৰ প্ৰেছাৰ থাকে, প্লাছ ল'ৰা ছোৱালীৰ নিজৰ যোনটো বহুত ল'ৰা ছোৱালী আছে মানে হাইলি এম্বিচিয়াছ আলছো, নন এম্বিচিয়াছ নহ'লেও চবৰে এটা ভাল কৰা এটা ইচ্ছাটো থাকে নহয়। সেই ইমান প্ৰেছাৰ যেতিয়া হেণ্ডেল কৰিব নোৱাৰে, তে গো ইন টু দ্য পেনিক মুড, মানে অস্থিৰ একদম এনজাইটি হৈ যায়, পেনিক মানে মোক কিবা এটা হৈ যাব। আৰু বহুত ল'ৰা ছোৱালী তেওঁলোকৰ পাৰফৰ্মেঞ্চটো যোনটো ৰিজাল্টটো সেইটো কাৰণত বেয়া হৈ যায়। দেখা যায় তাৰমানে কি হয়, কেতিয়াবা আমি দেখাওঁ, আমাৰ ওচৰতলৈও দেখা পাওঁ বা নিজৰ ঘৰত হ'লেও মাক বাপেকে তাৰমানে ধৰি লওক আপোনাৰ সন্তানজন ডাঙৰ হ'লে কি হ'ব, তেওঁ এতিয়াইতো ক'ব নোৱাৰে, তেওঁৰ মগজু যিখিনি পাৰে তেওঁ সেইখিনি উপলব্ধ কৰে বা তেওঁ সেইখিনি আয়ত্ব কৰিব পাৰে। কিছুমান সন্তান, সকলোৰেতো সন্তান একেই নহয় জানো, কিন্তু কিছুমানৰ এনেকুৱা আহে যে আমুকৰ ল'ৰাজনে এনেকুৱা ৰিজাল্ট কৰিছে, তেওঁ ডাঙৰ হৈ আমুক বনিছে, তুমি কিয় নোৱাৰিবা, সেইটো প্ৰেছাৰ দিয়ে। আৰু সেই প্ৰেছাৰটোৱে গৈ পেলাই সেই শিশুজনক এটা সময়ত মানসিক ৰোগী হিচাপে চিহ্নিত কৰিব নেকি? একজেক্টলি। চাওক, মই সদায় মোৰ মানে পেচেণ্টছবিলাকক কওঁ, if you have to compare anything, compare with yourself rather than comparing with others. আপুনি যদি বেলেগৰ লগত কম্পেয়াৰ কৰে, আপুনি কেতিয়াও হেপ্পী থাকিব নোৱাৰে। This is not my opinion thing. I have learned it from Shahrukh Khan. So I'll tell you. So it's like something,
Always compare your performance. Always, then only you can excel. যদি আপোনাৰ মোৰ যদি লাষ্ট টাইম 40% আহিছে, মই চেষ্টা কৰিব লাগিব যে মই 60% কেনেকৈ কৰিম. মানুহ এটা বিজনেছ কৰি আছে, মোৰ ইমান প্ৰফিট এবছৰ হৈছে, মই নেক্সট টাইম আৰু কিমান কষ্ট কৰিব লাগিব. এজন টিচাৰ, মোৰ ইমান এক্সেল কৰিছোঁ, মই আগত কেনেকৈ পাৰফৰ্ম কৰিম. ষ্টুডেণ্ট এটা, চব লাইফত, এভৰি স্ফিয়াৰ অফ লাইফ, anywhere. So always try to improvise and excel and try to improvise your performances rather than comparing with others. মা দেউতা এটা বুজি পাব লাগিব, যদি আমি বেলেগ ল'ৰা ছোৱালীৰ লগত কম্পেয়াৰ কৰোঁ তেতিয়া আমি এটা প্ৰেছাৰ ক্ৰিয়েট কৰি আছোঁ. অলৰেডি পিয়াৰ প্ৰেছাৰ এটা থাকে, বন্ধু বান্ধৱীৰ পৰা, টিচাৰৰ স্কুলৰ প্ৰেছাৰ থাকে, তাৰপিছত মা দেউতাও যদি প্ৰেছাৰ দি দিয়ে, অলৱেজ মই কওঁ, অলৱেজ বি ফ্ৰেণ্ডলি টু ইয়ৰ children. Always be friendly to your son or daughter. So they can, if they have any problem, they can directly come and talk to you. নিজে আহি পেলাই আপোনাৰ লগত কথা পাতিব পাৰিব. মা মোৰ এইটো প্ৰব্লেম হৈছে, মই কেনেকৈ চল্ভ কৰোঁ, মই ইমান প্ৰেছাৰ হেণ্ডেল কৰিব পাৰে. মা দেউতা তেতিয়া যদি তেওঁলোকে নিজে চেষ্টা কৰিব লাগে যে ফ্ৰেণ্ডলি কথা পাতিব লাগে, আৰু ইফ ৰিকুৱাৰ্ড গো এণ্ড টেক দ্য হেল্প অফ এ মেণ্টেল হেল্থ প্ৰফেচনেল, কাম টু psychiatrist, talk to them. We will try to help you out. It's not necessarily কি আমি চব সময়ত মেডিচিন লাগিবই, এনেকুৱা নহয়. Sometimes maybe we can show them the right direction. Okay, like see, we can, like I've told you, I've learned it from somewhere, some Shahrukh Khan or something. So I can see, so they can relate those things, na, this thing. This is not like something I will come and I'll give you a medicine, not like that. So sometimes if the things are severe, not able to control with proper, guidance and counseling, then we think about medicine. And even if you have to take medicines also, what is that big deal? আমি যদি ডায়াবেটিছ হয় মেডিচিন খাই নে নাখাওঁ, খাওঁ. আমাৰ যদি প্ৰেছাৰ হয় আমি কওঁ নেকি, নহ'লে আপুনি দৌৰি থাকক, আপুনি এক্সাৰচাইজ কৰক, প্ৰেছাৰটো কমি যাব, তেনেকুৱা নহয়. তো এইটো ষ্টিগমাটো আমি ব্ৰেক কৰিব লাগিব যে চাইকেট্ৰিষ্ট ওচৰত এজন গ'লে মানে মেডিচিনে দি দিয়া হ'ব আৰু এই মেডিচিনটো জীৱনভৰ খাব লাগিব, এনেকুৱাও নহয়. চ' ইউ অলৱেজ ফিল ফ্ৰী টু টক টু এনি ওৱান. ফাৰ্ষ্ট ইউ টক টু ইয়ৰ চাইল্ড. যদি আপুনি পাৰা নাই আৰু মানে দিগদাৰ হৈছে, কাম এণ্ড টেক দ্য হেল্প অফ এ মেণ্টেল হেল্থ প্ৰফেচনেল. ইউ উইল ডেফিনেটলি বি বেনিফিটেড. দেট ইজ মষ্ট ইম্পৰ্টেণ্ট. আচলতে নিশ্চয়কৈ এইখিনিতে প্ৰথমে কৈছোঁ, যিসকলে আমালৈ সেই প্ৰশ্ন আগবঢ়াইছিলে যে পিতৃ মাতৃ অনুৰোধ কৰিছোঁ যে আপোনালোকৰ শিশুসকলক আমুকৰ লগত তামুকৰ লগত কম্পেয়াৰ নকৰি আপোনালোকৰ নিজৰ শিশুৱে যিখিনি তেওঁলোকৰ মগজুৱে আয়ত্ব কৰিব পাৰে সেইখিনি ফ'কাছ কৰিব দিব. আচলতে মানসিক ৰোগৰ আৰম্ভণি এনেকুৱাৰ পৰা আৰম্ভ হয় বুলি ক'ব পাৰি. যদি আপুনি সন্তানক প্ৰেছাৰ দিয়ে যে ইমান নম্বৰ পাবই লাগিব, ইমান পাৰ্চেণ্টেজ কৰি দেখুৱাবই লাগিব, সেইটো খুব ভুল কথা. আপোনাৰ সন্তানে যিখিনি পাৰে সেইখিনি খুব ভালদৰে তেওঁক আচলতে ঘৰুৱাভাৱে বুজাব চেষ্টা কৰিব. আচলতে সেইটো খুবেই এটা বেয়া লক্ষণ বুলি ক'ব লাগিব মানসিক ৰোগৰ বাবে. গতিকে প্ৰত্যেকগৰাকী পিতৃ মাতৃৰ সতৰ্ক হোৱা খুবেই উচিত. আৰু এইখিনিতে দ্বিতীয়টো প্ৰশ্ন আমি যাম. আচলতে যি বুকুৰ ধপধপনি, এজন ব্যক্তিয়ে আমালৈ এই প্ৰশ্ন প্ৰেৰণ কৰিছিলে, তেওঁৰ অনবৰতে বুকুৰ ধপধপনি হৈ থাকে. তেওঁ ভাবে যে মোৰ গেছৰ প্ৰব্লেম নেকি, বহুতে তেওঁক কয় গেছৰ প্ৰব্লেম, এটা কমন ডিজিজ, সকলোৱে কৈ আমাৰ গেছ হৈছে নে কৈ থাকে. তো তেওঁ গেছৰ প্ৰব্লেম বুলি বহুত দিনৰ পৰা ভাবি আছিল যে গেছ হৈ আছে, কিন্তু তেওঁৰ ৰেগুলাৰ ক্ৰমানে হাৰ্টবিট বাঢ়ি গৈ আছে. এইটো কিয় হ'ব পাৰে, মানসিক ৰোগৰ কিবা ৰিলেটেড নেকি? চাওক, এতিয়া ডাইৰেক্টলি যদি ক'ম যে বুকুটো ধপধপনিটো মানসিক ৰোগ, এইটো ভুল হ'ব. Exactly. See, we have to find out what are the possible causes that has caused this. মানে কি কাৰণ হ'ব পাৰে যে মানুহৰ এটা palpitations হৈ আছে. আমি ফাৰ্ষ্টত আমি পেচেণ্টৰ ECG কৰিব লাগিব, ইক' কৰিব লাগিব. মেবি নেচেচাৰী উই কেন গ' ফৰ ট্ৰেডমিল টেষ্ট, উই কেন গ' ফৰ 24 hours হল্টাৰ মনিটৰিং, যে কিবা তেওঁৰ হাৰ্টৰ প্ৰব্লেমটো নহয়. তাৰপিছত আমি সদায় পেচেণ্টক এনেকুৱা নহয় যে আপুনি এটা হিষ্ট্ৰী দিছে আমি মানসিক ৰোগ বুলি ভাবি লওঁ. Never a good psychiatrist or any psychiatrist, I'll tell you, will not diagnose randomly. কোনো ডায়াগনোজ নকৰে আপোনাৰ বুকুত ধপনি. চব যিমানে যোনে নহওক চাইকিয়াট্ৰিষ্ট, তেওঁলোকে ফাৰ্ষ্ট উই ৰুল আউট অল পচিবল অৰ্গেনিক কজেছ. অৰ্গেনিক কজ বুলি কওঁ মানে বেলেগ কিবা কাৰণটো হৈ থকা নাই. মই আপোনাক যিখিনি চিমটমছবিলাক ক'লোঁ, এইখিনি বহুত বেলেগ কিবা প্ৰব্লেমতো হ'ব পাৰে. কেতিয়াবা আপুনি চাব এইবিলাক হাৰ্ট কণ্ডিশ্যনছতো হ'ব পাৰে, প্লাছ কেতিয়াবা ইহঁতৰ এটা কণ্ডিশ্যন কয় পিঅ'ক্ৰম'চাইটমা, তাতো হ'ব পাৰে, এণ্ডক্ৰাইন ডিছঅৰ্ডাৰ্ছতো হ'ব পাৰে, প্লাছ হাইপাৰটেনশ্যনতো হ'ব পাৰে, হাইপ'থাইৰয়ডিজমৰ কাৰণেও হ'ব পাৰে. এইকাৰণে উই অলৱেজ ৰুল আউট কি মানে এইবিলাক বাকীখিনি যদি ঠিক আছে তেতিয়া হোৱাট এলছ কেন বি দ্য কজ. তেতিয়া আমি পেচেণ্টক যেতিয়া আমি হিষ্ট্ৰীটো লওঁ, আমি কৰিলেট কৰোঁ, তেনেকুৱা ষ্ট্ৰেছত ভুগি আছে. বা কেতিয়াবা মই কোৱা নাই যে ষ্ট্ৰেছ হ'বই লাগিব. চামটাইমছ ষ্ট্ৰেছ মে নট বি দেয়াৰ. ন'ইংলি পেচেণ্ট মে বি ছাফাৰিং ফ্ৰম ছামথিং উইচ হি হিমছেল্ফ ডাজন্ট ৰিকগনাইজ. তো এইখিনি হ'ব পাৰে যে তেওঁ বেলেগ কিবা কাৰণতো হৈ থকা নাই, আমি কৰিলেশ্যন কৰা হয়. এইকাৰণে কৈছোঁ ডায়েগন'চিছ ইজ ভেৰি ইম্পৰ্টেণ্ট. ওৱান্স ইউ ডায়েগন'জ নহয়, এইখিনি কাৰণত নহয়, এইখিনি তেতিয়া আমি ৰুল আউট কৰি চবখিনি পেচেণ্ট এজন এনজাইটি ডিছঅৰ্ডাৰৰ পৰা ছাফাৰ কৰি আছে. আৰু সেই পেলপিটেশ্যনছ কেন আগেইন বি ওৱান অফ দ্য মেনিফেষ্টেশ্যনছ অফ এনজাইটি ডিছঅৰ্ডাৰ. ইটছ এ ভেৰি কমন মেনিফেষ্টেশ্যন.
ছেকেণ্ডলি পেলপিটেশ্যন যোনটো হৈ থাকে এইটো আমি চাব লাগিব তেওঁ ছিটুৱেশ্যন বেছটো নহয় যেনে কিবা এটা ঘটনা ঘটিছে বা ষ্ট্ৰেছফুল ছিটুৱেশ্যনত আছে কিবা পেনিক মোডত গুচি যায় তেতিয়া পেচেণ্ট পেলপিটেশ্যনছ হয় এণ্ড এইটো সময়ত এনেকুৱা ভয় ভাৱৰ সৃষ্টি হ'ব মই মৰিয়ে থাকিম নেকি বুকুত হেঁচা মাৰি ধৰে দে ফিল লাইক চামথিং ইজ পুলিং ইনচাইড দ্য হাৰ্ট ত' দিছ ইজ ওৱান অফ দ্য চিম্পটমছ অফ এনজাইটি ডিছঅৰ্ডাৰ বাট এট দ্য ছেইম টাইম আমি সেইখিনি ৰুল আউট কৰিব লাগিব যে এইটো বেলেগ কিবা কাৰণত হোৱা নাই ত' ডাইৰেক্টলি ক'ব গ'লে যে অকল পেলপিটেশ্যনছ এনজাইটিৰ কাৰণে হয় সেইটো ভুল হ'ব প্লাছ এইটোও ভুল কোৱা নহয় যে এনজাইটিত পেলপিটেশ্যনছটো হয় নিশ্চয়কৈ আৰু এইখিনিতে এতিয়া আমি যাম আপোনালোকৰ অন্য এটা বিশেষ গুৰুত্বপূৰ্ণ প্ৰশ্ন আচলতে যিসকল শিশুসকল আজিকালি তাৰমানে ইমানেই নিচাযুক্ত যিসমূহ সামগ্ৰী মদ হওক বা চিগাৰেট হওক ভাং ড্ৰাগছ আসক্তি ইমানেই বৃদ্ধি পাইছে তেওঁলোকে আমালৈ প্ৰেৰণ কৰে কিছুমান প্ৰশ্ন পিতৃ মাতৃসকলে তেওঁলোকৰ সন্তানে তাৰমানে আজি ধৰি লওক ক্লাছ কৰিব গৈছোঁ বুলি কৈ বাহিৰত ফ্ৰেণ্ডৰ লগত আপোনাৰ ড্ৰাগছ লোৱাৰ পৰ্যন্ত বা ডেণ্ড্ৰইড লোৱাৰ পৰ্যন্ত খবৰ পোৱা যায় আৰু দিনক দিনে আমি এই খবৰ শুনিয়ে থাকোঁ ৰাস্তা কাষত গ'লেও দেখা পাওঁ ড্ৰাগছ আসক্তি বৃদ্ধি পাইছে নিচাযুক্ত সামগ্ৰীৰ প্ৰতি খুবেই বেছি নিচা হৈ পৰিছে এইটো আচলতে কি ক'ব আচলতে কিয় এনেকুৱা হৈ পৰে জন্মগতভাৱে এনে কি আচল মেইন কাৰণটো কি আৰু আমি সদায় কওঁ পেচেণ্ট যেতিয়া আহে পেৰেণ্টছৰ লগত আহে যেতিয়া শিশুক লৈ আহে বা টিনেজ বয়জ এণ্ড গাৰ্লছ লৈ দেন উই টেক দ্য হিষ্ট্ৰী যেতিয়া আমি লওঁ আমি পাওঁ একচুৱেলি মষ্ট অফ দ্য কেচেছ কি হয় ইহঁতৰ বহুতখিনি কাৰণ থাকিব পাৰে এণ্ড ওৱান অফ দ্য মষ্ট ইম্পৰ্টেণ্ট ৰিজন যোনটো দেখা গৈছে কি যদি বাচ্চাক সৰু থাকোঁতে ADHD বুলি এটা কণ্ডিশ্যন হয় দিছ কল এটেনশ্যন ডেফিচিট হাইপাৰ এক্টিভিটি ডিছঅৰ্ডাৰ মই অলপ এই বিষয়ে অলপ ক'ব বিচাৰিছোঁ যদি আপোনাৰ বাচ্চা যেনেকুৱা বহুত বেছি ৰেষ্টলেছ থাকে হাইপাৰ এক্টিভ থাকে স্কুলত গৈছে স্কুলৰ পৰা কমপ্লেইন আহিছে সেই টাস্কবিলাক কমপ্লিট নকৰে সৰু সৰু চিলি মিষ্টেক্স কৰি আছে পঢ়া শুনাত কনচেনট্ৰেট কৰিব নোৱাৰে তাৰ পাৰফৰ্মেঞ্চটো ডিক্লাইন হৈ আছে টিউশ্যন টিচাৰৰ পৰা কমপ্লেইন আহিছে যে সি এটা জেগাত বহি থাকিব নোৱাৰে বেলেগক খুচি থাকে বস্তু পেলাই থাকে টাস্কটো কমপ্লিট কৰিব নোৱাৰে বহুত হাইপাৰ এক্টিভ হয় আৰু এট টাইমছ ইম্পালচিভ হ'ব পাৰে ইম্পালচিভ মানে বস্তুবিলাক পেলাই দিয়া ভাঙি দিয়া মানে এনেকুৱা হ'ব পাৰে তো মে বি দ্য চাইল্ড মে বি ছাফাৰিং ফ্ৰম ADHD মই মে বি কৈছোঁ চাইল্ড মে বি ছাফাৰিং ফ্ৰম ADHD এইটো মেণ্টেল হেল্থ প্ৰফেচনেল বা চাইকিয়াট্ৰিষ্টে ডায়েগন'জ কৰিব লাগিব কেতিয়াবা দেখা গৈছে চাইল্ডহুড ডিপ্ৰেশ্যনো থাকে ডিপ্ৰেশ্যনতো মানুহে বহুতখিনি কি হয় বহুত নিজক ছেল্ফ আইচলেটেড হৈ যায় বেলেগৰ লগত কথা নাপাতে স্কুল যাব নিবিচাৰে স্কুলৰ হোমৱৰ্ক কমপ্লিট নকৰে বন্ধু বান্ধৱীৰ লগত খেলিব যাব নিবিচাৰে তেতিয়া আমি বস্তুটো ইগন'ৰ কৰিব নালাগে নে বাচ্ছা এনেকুৱা কিয় হৈ গৈছে নাজানো আজিকালি স্কুল নাযায় মে বি দ্য চাইল্ড মে বি ছাফাৰিং ফ্ৰম চাইল্ডহুড ডিপ্ৰেশ্যন এটা কণ্ডিশ্যন হৈছে আপজিশ্যনেল ডিফাইন ডিছঅৰ্ডাৰ আপুনি যি ক'ব সেইখিনি আপ'জ কৰা হ'ব বহুত ইৰিটেবল থাকে বাচ্চাটোক খং ৰাগ কৰি থাকে কাজিয়া লাগি যায় প্লাছ ইণ্টাৰমিটেণ্ট এক্সপ্ল'চিভ ডিছঅৰ্ডাৰ চাইল্ড বহুত বেছি ইম্পালচিভ মানে ফটককৈ খং ৰাগ উঠি যায় বস্তু ভাঙি দিয়ে মানে গ্লাছ ভাঙি দিয়ে কিবা কৰি দিয়ে তো দিছ আমি বিহেভিয়াৰটো অবজাৰ্ভ কৰাটো মষ্ট ইম্পৰ্টেণ্ট কি তাৰ আৰু অটিজম চাইল্ড মে ছাফাৰ ফ্ৰম অটিজম অলছ' তাতো বিহেভিয়াৰ প্ৰব্লেম কেইটামান থাকে তো আমি এইখিনি যদি আমি ইনিচিয়েল ষ্টেজত আৰ্লি ষ্টেজ অফ যদি আমি ধৰিব পাৰোঁ তেতিয়া উই কেন দ্য চাইল্ড উই মে ষ্টপ দ্য চাইল্ড উই কেন প্ৰিভেণ্ট দ্য চাইল্ড ফ্ৰম গোয়িং টু ছাবষ্টেঞ্চ এবিউজ বিকজ কি হয় যেতিয়া পেচেণ্ট এটা মেণ্টেল ডিছঅৰ্ডাৰ পৰা ছাফাৰ কৰি থাকে তাৰ হাই চান্সেছ থাকে কি সি ছাবষ্টেঞ্চ এবিউজ কৰিব পাৰে যেনেকৈ মই ক'লোঁ ADHD যদি ADHD থাকে পেচেণ্টক বা ADHD বা টেম্পাৰামেণ্টেল ইছ্যুজ থাকে তেতিয়া হাই চান্সেছ কি তেওঁলোকে ছাবষ্টেঞ্চ এবিউজত যোৱা এটা চান্স থাকে আৰু যদি আমি কম্পেয়াৰ কৰোঁ আদাৰ ইণ্ডিভিজুৱেলছৰ লগত আৰু যদি চাওক এইটোতো হ'ল মই আপোনাক এজ এ চাইকিয়াট্ৰিষ্ট বুজাই আছোঁ বাট এজ এ লেইমেন আমি এইটো বুজি পাব লাগিব আমি এটা বাচ্চাৰ বিহেভিয়াৰ যদি কিবা এটা নৰ্মেলিটি যদি চাই আছোঁ আমি বাচ্চাকেইটা 100 rupees দিওঁ সেই 100 rupeesটো সি কি কৰিলে যদি আমি নুসুধোঁ তেতিয়া নেক্সট টাইম কি হ'ব সি 100 or 200 ল'ব তো এই মা দেউতাৰ যোনটো মোৰ যে এটা যোনটো থাকে ন মোক কি গৈ পেলাই এটা ৰেছপন্স দিব লাগে মোৰ এটা ৰেছপন্সিবিলিটি থাকে যে মই মানে হিচাপটো দিব লাগিব এইটো বহুত দৰকাৰী মানে আপোনাৰ বাচ্চাক ফ'ল' কৰক তেতিয়া এটা ভয় লাগি থয় আৰু এট দ্য ছেইম টাইম মই পেৰেণ্টিং এনেকুৱা হ'ব লাগে যে বাচ্চা ভয় নাখায় কিন্তু সি যে বেয়া কাম কৰিবলৈ ভয় খায় কি মই যদি এইখিনি বেয়া কাম কৰোঁ মোৰ মা দেউতা কিমান হাৰ্ট হ'ব মই সদায় কওঁ ডোণ্ট pressurize, don't force your child means like to do something like he become scared, at the same time the respect for you should be so high that ki teloke beya kaam eta koribole 10 bar bhabibo lagibo so upbringing eneko bhal hobo lage means spiritually mentally plus emotionally the child should be so much means the upbringing should be so good that তেওঁলোকে যদি বেয়া এটা কাম কৰিবে যে প্ৰথমতে ভয় খাওক যে মই এইটো কৰিলে মোৰতো আঘাত হ'বই কিন্তু মই চবতকৈ বেছি মা দেউতাক দুখী কৰি দিম সেই বস্তুটো যদি ইনষ্টিল থাকে
they will not do anything bad or go for substance abuse. At the same time, যদি মানসিক ৰোগৰ পৰা সাফাৰ কৰি আছে, definitely mental health professional পৰা help লৈ পেলাই আমি ৰখাব পাৰোঁ exactly. আৰু নিশ্চয়কৈ আৰু ড্ৰাগছ আসক্তিৰ কথা আমি পাতি যাম আৰু ঢেৰ প্ৰশ্ন আছে তাৰ পূৰ্বে আমি ক'ব বিচাৰিছোঁ যে বহু লোকে আচলতে আমাক ফোন নম্বৰক লৈ আপোনাক ক'ত লগ পাব বা ঠিকনাক লৈ আমাক বহুতে প্ৰশ্ন কৰি থাকে আমি পুনৰ কৈছোঁ যে আমাৰ স্ক্ৰীণত আমি উল্লেখ কৰি আছোঁ বিশেষ ফোন নম্বৰ MVD হেল্প প্লাছ ক'ত অৱস্থিত আপুনি ক'ত আহি লগ পাব ডক্টৰ সঞ্জয় সিঙক তেখেতৰ আপুনি কনচাল্ট কিদৰে কৰিব আমি ফোন নম্বৰ মেনশ্যন কৰি আছোঁ আপুনি এতিয়াই কল কৰিব পাৰে তেখেতক আৰু লগতে আপুনি ঠিকনাৰ মতে আপুনি আহিব পাৰে খ্ৰীষ্টান বস্তিৰ ঠিক অপজিট চিটি চেণ্টাৰ ঠিক অপজিট আচলতে ৰয়েল প্লাজা পূৰ্বদে ভৱন ৰয়েল প্লাজাৰ ফাৰ্ষ্ট ফ্ল'ৰত আচলতে MVD হেল্প প্লাছ আছে তাতে আপোনালোকে বিভিন্নজন বিশেষজ্ঞ আছে আৰু আজি বিশেষজ্ঞ মনোৰোগ বিশেষজ্ঞ লগতে ডি এডিকশ্যন স্পেচিয়েলিষ্ট ডক্টৰ সঞ্জয় সিঙৰ সৈতে আমি কথা পাতি আছোঁ আৰু আমি আমাৰ অনুষ্ঠান পুনৰ আৰম্ভ কৰিছোঁ আৰু এইখিনিতে আমি কথা পাতি আছোঁ যিহেতু আমাৰ অনুষ্ঠান আমাৰ চলি গৈ আছে গতিকে ড্ৰাগছ আসক্তি ড্ৰাগছ বা যিসমূহ মদ ভাং এইসমূহ আচলতে আপুনি আপোনাৰ ভাষাত কি বুলি ভাবে আৰু আপুনি যিহেতু দিনটোত বহুত পেচেণ্ট পাই থাকে বিভিন্নজনে বিভিন্ন তেওঁলোকৰ আচলতে অসুবিধাসমূহ লৈ আহে সমস্যাসমূহ লৈ আহে আপুনি পোৱা পেচেণ্টৰ ভিতৰত কেনেকুৱা ধৰণৰ ড্ৰাগছক লৈ পেচেণ্ট পায় আচলতে কি ক'ব চ' ফাৰ্ষ্ট অফ অল আমি বুজি পাব লাগিব এডিকশ্যন এটা ডিছঅৰ্ডাৰ এডিকশ্যন মানে এনেকুৱা নহয় কোনোবা মানে আপোনাক শ্ৰাপ দিছে যে আপুনি এডিকশ্যন বুলি এডিকশ্যন এটা মেণ্টেল ডিছঅৰ্ডাৰ কিন্তু এট দ্য ছেইম টাইমে বুজি পাব লাগিব যোনটো চেইন ছাপ্লাই অফ ড্ৰাগছ এইটো কণ্ট্ৰল কৰা আমাৰ গভৰ্ণমেণ্টৰ ৰেছপনচিবিলিটি আমাৰ যোনটো বিভাগ আছে ছ'চিয়েল ৱেলফেয়াৰ বিভাগ কিন্তু তেওঁলোকৰ ৰেছপনচিবিলিটি কিন্তু এজ এ চাইকেট্ৰিষ্ট মই যদি ক'ব যাওঁ এডিকশ্যন এটা মেণ্টেল ডিছঅৰ্ডাৰ অ'কে মানুহে এডিকশ্যনত কেনেকৈ সোমায় মই এটা এক্সাম্পল দিব বিচাৰিছোঁ ছাপ'জলি সি বহুত ষ্ট্ৰেছত আছে বা এনজাইটিত আছে বা কিবা অলৰেডি চাইকেট্ৰিক কমৰবিডিটিছ ছাফাৰ কৰি আছে বা কেতিয়াবা পিয়াৰ প্ৰেছাৰতো এটা ছাবষ্টেঞ্চ এটা ইউজ কৰিব দিলে সেইদিনা ইউজ কৰি সি বহুত ৰিলেক্স ফিল কৰিলে ছাপ'জলি সি ড্ৰিংকছে কৰিলে বা হেৰইনে লৈ লৈছে বা সি বহুত ৰিলেক্স ফিল কৰিলে কিন্তু সেই শ্বৰ্ট টাৰ্ম প্লেজাৰটো তাৰ মাথাত মেমৰি হৈ যায় এই যে নেক্সট টাইম সি যেতিয়া ছেইম চিটুৱেশ্যন ফেচ কৰে ক্ৰাইচিছ ষ্টেটত যায় ষ্ট্ৰেছত যায় বা টেনশ্যনত যায় সি ভাবে যে এইটো মোক ৰিলেক্স কৰি দিব আৰু সেইখিনি আকৌ ইউজ কৰে তো ৰিপিটেড ইউজ কৰি সি গোজ ইন টু দ্য এডিকশ্যন মানুহে এদিনতে 1 লিটাৰ মদ নাখায় ফাৰ্ষ্ট হি ষ্টাৰ্টছ উইথ 1 পেক 2 পেক তাৰপিছত সপ্তাহত 2 দিন তাৰপিছত 3 দিন তাৰপিছত সি কয় আজিকালি মোৰ ডেইলি খোৱা হয় তাৰপিছত ক'ব ৰাতিপুৱাও খোৱা হৈ যায় তাৰপিছত কয় দিনটোহে মদ খাই থাকে তো ইট গোজ ডেট ৱে ৰাইট চিমিলাৰলি হিৰইন এডিকশ্যনো তেনেকুৱা চ' মই বহুত পেচেণ্ট পাওঁ যেতিয়া আজিকালিতো টিনেজত বহুত কমন হৈ গৈছে মোৰ এইকাৰণে বহুত চিন্তা লগা কথা এইটো যে আমাৰ অসমত এতিয়া এডিকশ্যন ইজ এ ভেৰি হাই লেভেল এলকহল এডিকশ্যনে হওক বা হেৰইন এডিকশ্যনে হওক কেনাবিছটো বহুত বেছি ৰেম্পেণ্টলি এভেইলেবল তাৰপিছত আপোনাৰ হায়াৰ ড্ৰাগছ অলছ' এভেইলেবল আছে এইকেইদিন বহুতখিনি পেচেণ্টছ মই পাইছোঁ MDMA LSD তো ইটছ লাইক ড্ৰাগ এবিউজ হেজ বিকাম ভেৰি কমন ইটছ এ হাই টাইম উই হেভ টু ৱৰ্ক as a society, as a psychiatrist, we have to curb this down. At the same time, we have to treat it. আমি ট্ৰিটমেণ্ট কেনেকৈ কৰোঁ ফাৰ্ষ্ট আমি চাই এলকহলে হওক বা ড্ৰাগছে হওক আমি ডিটক্সিফিকেশ্যন কৰোঁ মানে তাৰ যোনটো ছাবষ্টেঞ্চৰ উইথড্ৰল হয় তাৰ উইথড্ৰলটো যদি কাটি যায় যে পেচেণ্টে ছাফাৰ নকৰে এইটো ডিটক্সিফিকেশ্যন বুলি কোৱা হয় তাৰপিছত আমি ডিচাইড কৰোঁ ৱেডাৰ উই হেভ টু কিপ দ্য পেচেণ্ট ছাপ'জলি হেৰইন এডিকশ্যন আছে ত' উই হেভ টু চি পেচেণ্টৰ লগত কোমৰ্বিড ডিছঅৰ্ডাৰ কি আছে মষ্টলি দে ছাফাৰ ফ্ৰম হেপাটাইটিছ C হেপাটাইটিছ B and most of them also suffer from HIV also so we have to treat that also accordingly so that the infection they are the carriers of infection তেওঁলোকৰ পৰা ইনফেকশ্যন বেলেগত নাযায় ছাপ'জলি বহুত বেছি সিবোৰ লং টাইম এডিক্ট আছে দেন উই গো ফৰ হাৰ্ম ৰিডাকশ্যন মিনছ আমি তেওঁলোকক বুজাওঁ যে আপোনালোকে মেইনটেনেঞ্চ থেৰাপি থাকক যেনেকৈ অৰেল ছাবষ্টিটিউট থেৰাপিত ৰাখোঁ বা বহুত দিনৰ এবিউজ নহয় দেন উই ডাইৰেক্টলি গো ফৰ লাইক ডি এডিক্টিভ এজেণ্টছ লাইক কিন্তু তেওঁ খাবলৈ যে ইচ্ছা নাযায় বাট ডিপেণ্ড মিনছ ইজ এ ভেৰি কাষ্টম মেড এপ্ৰ'চ আমি পেচেণ্টৰ কাৰণে ইউজ কৰোঁ চিমিলাৰলি এলকহল এবিউজৰ তেনেকুৱাও আছে তো আমি চাব লাগিব যে পেচেণ্টক ট্ৰিটমেণ্ট প্লাছ কাউন্সেলিং এই দুটা বহুত ইম্পৰ্টেণ্ট ৰোল আছে এট দ্য ছেইম টাইম মই এইটোও কওঁ পেচেণ্টৰ ৰিহেবিলিটেশ্যনো বহুত ছিগনিফিকেণ্ট ৰোল আছে ছাপ'জলি আমি এনভাইৰমেণ্টটো চেঞ্জ কৰিব লাগিব চ' ইটছ নট লাইক অনলি ট্ৰিটমেণ্টতে পেচেণ্ট আমি ভাল কৰিব পাৰিম ভেৰি ফ্ৰেংকলি আই এম ছেইং ট্ৰিটমেণ্ট প্লাছ কাউন্সেলিং এণ্ড many a times rehabilitation is very much important because patient ok rehabilitate kori bostu pa atori pelai ami tinta bostu jodi job koribo lagibo only rehabilitation will not help only treatment will not help thus these three things must go hand in hand for complete recovery of the process at the same time okay it's not a one আমার এনেকুৱা লাগে যে মোৰ ল'ৰাই ড্ৰাগছ খাইছে ছাৰ এক সপ্তাহ হ'ল ভাল পোৱা নাই নো ইটছ নট 1 day or 1 week or 1 year ইটছ এ জাৰ্নি ইটছ এ জাৰ্নি যোনটো আমি ক্ৰছ কৰি যাব লাগিব এণ্ড ডেষ্টিনেশ্যন
আমি যেতিয়া ৰিচ কৰিম আফটাৰ ইয়াৰ্ছ তেতিয়া আমি ক'ব পাৰিম যে নাও দ্য পেচেণ্ট ইজ ফ্ৰী ফ্ৰম এডিকশ্যন দেট ইজ ইম্পৰ্টেণ্ট আচলতে খুব সুন্দৰভাৱে তেখেতে খুব সুন্দৰভাৱে বৰ্ণনা কৰিছে আচলতে ড্ৰাগছ আসক্তি যিসমূহ নিচাযুক্ত সামগ্ৰীৰ সমগ্ৰ আমি কথা পাতি আছোঁ আৰু এইখিনিতে এটা প্ৰশ্ন দৰ্শকৰ আছিলে আজিকালি শিশুসকলক যেতিয়া আপোনাৰ বাচ্ছা এটাক ভাত খুৱায় মাকে ভাত খোৱাৰ সময়ত আপোনাৰ মোবাইল ফোনটোত এটা ভিডিঅ' লগাই দিব আৰু ক'ব যে ভিডিঅ'টো চোৱা আৰু মই ভাত খুৱাই থাকোঁ কিন্তু আগতে ধৰি লওক আগতে আমাৰ মা দেউতাহঁতে বা আগতে পিতৃ মাতৃসকলে কি কষ্ট কৰি নিজে যিকোনো কথা কৈ খুৱায় কিন্তু এতিয়া ইমানেই মোবাইল মেনিয়া হৈ পৰিছে মানে মোবাইলটো নহ'লে যেন সৰু বাচ্ছাৰ পৰা ডাঙৰলৈকে নহয় সৰু বাচ্ছাৰ ক্ষেত্ৰত মই কৈছোঁ মোবাইলটোৱে কিমান আচলতে ব্ৰেইনত আচলতে কিমান প্ৰব্লেম কৰিব পাৰে মোবাইল এডিকশ্যন ইটছ এ ভেৰি নিউ থিং মানে মোবাইল এটা আমাৰ ইউজ কৰা বহুত সময় হৈ গ'ল কিন্তু ইণ্টাৰনেট এডিকশ্যন যদি কওঁ আমি আজিকালি ইমান ইজি হৈছে বাচ্ছা এটা খানা খোৱা নাই ইউটিউব লগাই দিওঁ চাৰ্ক ডু কিবা পিগি এইবিলাক দেখা পোৱা যায় কিন্তু আচলত আমি কি কৰি আছোঁ আমি আমাৰ টাইমটো ছেভ কৰি আছোঁ আমাৰ টেনশ্যনটো কমাই আছোঁ কিন্তু আমি এইটো বুজি পাব লাগে ছেইম টাইম আমি বাচ্ছাক এটা এডিকশ্যনৰ প্ৰতি মানে ঠেলি আছোঁ এই বস্তুটো বহুত বেয়া হৈ আছে চাওক আমি যেতিয়া ডাঙৰ হৈছিলোঁ তেতিয়া মোবাইল নাছিলে আপোনাৰ সময়ত মোবাইল নাছিলে আমাৰ মেটতে আমাক বহাই থয় আমাৰ পিছপিনে দৌৰি থাকে বা কিবা কাহানী শুনাই তাৰপিছত কিবা এটা ক'ব মানে ষ্টৰি ক'ব কিবা এটা ক'ব তাৰপিছত আমি শুনি থাকোঁ তাৰপিছত লাহে লাহে আমিতো ডাঙৰ হৈছোঁ উই হেভ টু গ' বেক টু আৱাৰ টাইমছ যে মোবাইলৰ পৰা মইতো কওঁ বাচ্ছাক এটাক মোবাইল আপুনি যেতিয়া বাচ্ছাই এটলিষ্ট 10 years বা তেনেকুৱা নহয় মোবাইল দিবই নালাগে আৰু বাচ্ছাক তাৰপিছতো যদি কিবা ইম্পৰ্টেণ্ট কিন্তু আজিকালি স্কুলতো বহুত কিবি দিয়া হয় ক্লাছ হয় তেতিয়াহ'লে দিয়ক ইউ হেভ টু ৰিডিউচ দ্য স্ক্ৰীণ টাইম বাচ্ছা এটা যে মানে স্ক্ৰীণ টাইমটো আপুনি যদি এক্সপ'জাৰ হয় ই উইল আল্টিমেটলি এণ্ড আপ ইন টু এডিকশ্যন আৰু মোবাইল এডিকশ্যন ইজ অলছ' ওৱান লাইক এনি আদাৰ এডিকশ্যন তাৰপিছত তাৰ পৰা ওলোৱাটো বহুত মুস্কিল হৈ যায় আপুনি এতিয়া বাচ্চাকেইটা মোবাইলটো যদি লৈ সি পূৰা কান্দি আৰম্ভ কৰি দিয়ে খানা নাখায় বস্তু দিছ ইজ ইৰিটেশ্যন দিছ ইজ দ্য কনচিকুৱেঞ্চেছ অফ মোবাইল এডিকশ্যন তো ইফ ইউ ষ্টাৰ্ট আপ আৰ্লি এট দ্য ভেৰি আৰ্লি ষ্টেজ যে আমি তাক মোবাইলৰ পৰা আঁতৰি ৰাখোঁ আৰু এনেকুৱা নহয় যে পেৰেণ্টছে যদি মোবাইল চায় কিয় বাচ্ছাবিলাক ইমিটেট কৰে পেৰেণ্টছে যদি মোবাইল চাই থাকে বাচ্ছাক খানা দিয়ে কেতিয়াও নাখাব সি মোবাইল আপুনি নিজৰ স্ক্ৰীণ টাইমটো ৰিডিউচ কৰক এট দ্য ছেইম টাইম বাচ্ছাক মোবাইলৰ পৰা দূৰ ৰাখক সেইখিনি ইম্পৰ্টেণ্ট তাৰপিছত যেতিয়া ডাঙৰ হ'ব টিনেজত যায় আপুনি অলৱেজ গাইড দিম চাওক হেবিট ইজ নট ফৰ্মড ইন এ ডে ৰাইট আমি যেতিয়া সৰু আছোঁ আমাক খেলিব পঠায় এঘণ্টাৰ কাৰণে আমি খেলি আহোঁ কিন্তু আমি এনেকুৱাতো নহয় এঘণ্টাৰ পিছত আমি 4 ঘণ্টালৈকে খেলি থাকোঁ যোনদিনা 1.5 ঘণ্টা হয় মায়ে গালি দিয়ে হয় নহয় ছেইম থিং আমি ইয়াত কিয় এপ্লাই নকৰোঁ যে আমি তোমাক মোবাইল যদি টিনেজ লেভেলত আহি পেলাই আমি তোমাক 1 ঘণ্টাৰ কাৰণে মোবাইল দিছোঁ বাবা তুমি 1.5 ঘণ্টা কিয় চালা আজি সেইটো সময়তো আপুনি কণ্ট্ৰল কৰিব লাগিব যে নহয় চাই আছে আৰু মোবাইল ৰীল এইবিলাক কেনেকুৱা বস্তু আপুনি চাই থাকোঁতে কিমান টাইম গুচি যায় নাযায় মষ্টলি এডাল্টছ আমি পাওঁ আজিকালি শ্লিপ ডিষ্টাৰ্বেঞ্চ কি হয় ৰাতি আপুনি কি কৰে না মোৰ টোপনি নাহে কিয় নাহে একো নাহে মই মোবাইল চাব লগা হয় মোবাইল চাওঁতে কিমান টাইম যায় 3টা বাজি যায় মই নেটফ্লিক্স চাওঁ মই G5 চাওঁ আপুনি যদি ৰাতিখন মুভিয়ে চাই থাকে যদি আপুনি টোপনি যাবলৈ 4টাই বাজে আপুনি ৰাতিপুৱা কেনেকৈ সাৰ পাব চ' দিছ ইজ এইটো বাচ্চাকেইটা নহয় এভৰি এজ So we have to see, you have to self-improvise. যদি আপনি self-improvise নকৰে আৰু self-restraining to বহুত important. It's not about moral policing, but it's about, living a healthy lifestyle, even for children or adults also. Yeah. আৰু এইখিনি পুনৰ কৈছোঁ যে আপোনালোকে যিকোনো আপোনাৰ ল'ৰা ছোৱালীক লৈ পেলাই যিখিনি প্ৰব্লেম পাই আছে বা ড্ৰাগছক লৈ বিভিন্ন ধৰণৰ আমি প্ৰব্লেমৰ কথা পাতি গৈছোঁ তাৰ বাবে আপুনি কনচাল্ট কৰিবলৈ সবিশেষ জানিবলৈ আপুনি আমাৰ যিটো স্ক্ৰীণত নাম্বাৰ উল্লেখ কৰি আছোঁ MBD হেল্থ প্লাছ আপুনি ইয়াত কল কৰিব পাৰিব আপুনি আহিব পাৰিব ঠিকনাৰ মতে আৰু ছাৰৰ সৈতে কথা পাতিব পাৰিব আৰু এটা খুবেই কমন ডিজিজ এগৰাকী ব্যক্তিৰ ক্ষেত্ৰত এইটো আচলতে মোৰ নিজৰ ক্ষেত্ৰত বুলিও ক'ব পাৰি তাৰমানে কি হয় আপোনাৰ যেতিয়া এখন ঘৰৰ পৰা এঠাইলৈ যাবলৈ হয় তলা মৰাটো তাৰমানে দুবাৰ চেক কৰাটো এইটো বহুত প্ৰব্লেম হয় আচলতে এইটো মানে কমনেই হয় বহুতেই কৈছে আমাক এই কথা কিছুমানে আপোনাৰ তলাটো মৰাকৈ মাৰি থাকিব বা ধৰি লওক গেছটো 2-3বাৰ চাব মই বন্ধ কৰিছোঁ নাই কৰা আকৌ কিছুমানে আপোনাৰ কি কৰিব ধোৱাকৈ ধুই থাকিব মই ধুলোঁ লেতেৰা হৈ আছে নেকি এইবিলাক আচলতে কি হয় কিয় এনেকুৱা হয় তাৰমানে তালাটো ময়ো মাৰোঁ গেছটো ময়ো বন্ধ কৰাৰ পিছত এবাৰ চেক কৰোঁ কিন্তু চবেইতো হাতটো ধুৱে কিন্তু আমি হাত ধোৱাৰ পিছত এই বস্তুটো আমাৰ মাথাৰ পৰা ওলাই যায় এইটো সময় ইমিডিয়েটলি ওলাই যায় কিন্তু এই যে একেবাৰে হাত ধুইছে ধোৱাৰ পিছত ধুয়ে থাকে চেক কৰিয়ে থাকে প্লাছ কাউণ্ট কৰি পেলাই মানে 4 হ'লেহে সি খোজ আগবাঢ়িব 5-6 আকৌ অড নাম্বাৰ্ছ ইভেন নাম্বাৰ্ছ unnecessary ডাউট হোৱা প্লাছ এইখিনি দিছ আৰ মেনিফেষ্টেশ্যনছ অফ এ কণ্ডিশ্যন কল্ড OCD মানে কি O মানে অবচেশ্যন C মানে কম্পালশ্যন D মানে ডিছঅৰ্ডাৰ মই ডিছঅৰ্ডাৰ কিয় কৈছোঁ অৰ্ডাৰ মানেতো আমি বুজি পাওঁ কিবা এটা অৰ্ডাৰ ডিছঅৰ্ডাৰ মানে
ৰুলছৰ বাহিৰত যদি মই একবাৰ হাত ধুই পেলাই ওলাই আহিছোঁ এইটোতো মানে নৰ্মেল কিন্তু এইটোৰ পৰা যদি বাহিৰত গুচি যাওঁ এইটো ডিছঅৰ্ডাৰ হৈ যায় এইটো কণ্ডিশ্যনত কি হয় OCD এটা কণ্ডিশ্যন য'ত আপোনাৰ নিবিচাৰিলেও আপোনাৰ মাথাত থটছ আহি থাকে বাৰীৰ প্ৰতি আহিব অশান্তি কৰিব অস্থিৰ কৰিব আপোনাক আৰু এই অস্থিৰতা আৰু অশান্তিৰ পৰা বাচিবৰ কাৰণে এই কামখিনি আপুনি কৰি দিয়ে যাক কম্পালশ্যন বুলি কোৱা হয় সেই কৰাৰ পিছত অলপ দেৰি পিছত আপুনি ৰিলিফ হৈ যাব কিন্তু অলপ দেৰি পিছত আকৌ থটছটো আহিব আৰু most of the time এই চাইকেলটো চলিয়ে থাকে এণ্ড ইট এনগাল্ফছ আপোনাৰ বহুতখিনি সময় খাই লয় দিনত আপোনাৰ যোনটো আপোনাৰ পাৰফৰ্মেঞ্চ আছে প্ৰফেচনেল লাইফত পাৰ্চনেল লাইফত সেইখিনি ইফেক্ট হোৱা ষ্টাৰ্ট হৈ যায় যেতিয়া আপোনাৰ প্ৰফেচনেলি পাৰ্চনেলি লাইফটো এফেক্ট হোৱা ষ্টাৰ্ট হৈ যায় সেইখিনি কাম কৰাৰ কাৰণে ছাপ'জ যদি আপুনি অফিচ 9টা বজাত যাব লাগে আপুনি হাত ধুইতে যদি 10টা বজাই দিয়ে বাৰীৰ প্ৰতি কেনেকুৱা হয় আপোনাৰ বাৰীৰ প্ৰতি মাথাত আপোনাৰ থটছ আহি থাকে মোৰ হাতখন লেতেৰাই নেকি মই তালাটো মাৰিছোঁ নেকি মাৰা নাই তেতিয়া আপুনি এই অফিচৰ আগবাঢ়ি যোৱাতে আপুনি 10 বাৰ যদি চেক কৰি থাকে গৈ আহিব যে টাইম তাতে গৈছে আপুনি অফিচৰ কাৰণে লেট হৈ যায় আপোনাৰ যোনটো মানে একাডেমিক পাৰফৰ্মেঞ্চ বা আপোনাৰ যোনটো প্ৰফেচনেল এক্সেলেঞ্চি সেইটো ডিক্লাইন হৈ যায় তো ইট ষ্টাৰ্টছ এফেক্টিং ইউৰ লাইফ এইকাৰণে ডিছঅৰ্ডাৰ বুলি কোৱা হয় ঠিক আছে আৰু এই OCD যোনটো কয় এইটো বেমাৰটো হয় কিন্তু OCD বহুত মেনিফেষ্টেশ্যনছ হ'ব পাৰে যেনেকুৱা OCDত আপোনাৰ ট্ৰাইকোটিলোমেনি এটা কণ্ডিশ্যন হয় য'ত পেচেণ্টে বাৰীৰ প্ৰতি আপোনাৰ নিজৰ চুলিটোত এনেকুৱা ছিঙি দিয়ে ছিঙি ইয়াত ডাঙৰ পেচ হৈ যায় কেতিয়াবা স্কিন এক্সকুৰেশ্যন ডিছঅৰ্ডাৰ স্কিনটো গুচাই থাকে প্লাছ আপোনাৰ OCDত মানে এটা কণ্ডিশ্যন হয় ইটিং ডিছঅৰ্ডাৰ বুলিমিয়া নাৰ্ভছা বা এনৰেক্সিয়া নাৰ্ভছা য'ত পেচেণ্টে বহুতখিনি খানা খাই পেলাই বমিট কৰি দিয়ে চ' দিছ আৰ অল মষ্ট মেনিফেষ্টেশ্যনছ অফ OCD স্পেক্ট্ৰাম ডিছঅৰ্ডাৰ মই এইটো বুজাই আছোঁ চাওক এইটো কি হয় যোনটো আপুনি কৈছে এইটো হ'ল কণ্ডিশ্যন কল চাইক'চিছ স্কিজ'ফ্ৰেনিয়া আৰু চাইক'চিছৰ এটা মেনিফেষ্টেশ্যন হ'ব পাৰে কিন্তু বহুতখিনি সময়ত কি হয় 30% of the patient of schizophrenia also have OCD symptoms 30% মই কৈছোঁ 25 to 30% of the patient schizophrenic patient যোনটো চাইক'চিছ হয় তাতো OCD symptoms থাকে OC symptoms বুলি কোৱা হয় তাৰপিছত আপুনি এইটো মেণ্টেল হেল্থ প্ৰফেচনেল যেনে চাইকেট্ৰিষ্ট ডায়েগন'চিছ কৰে যে এইটো অনলি OCD বা এই OCD চিমটমছটো বেলেগ বেমাৰৰ মেনিফেষ্টেশ্যনটো নহয় প্লাছ এই OCD লগত এনজাইটি ডিছঅৰ্ডাৰ কমন হয় OCD লগত GAD হয় জেনেৰেলাইজ এনজাইটি ডিছঅৰ্ডাৰ OCD লগত ছাবষ্টেঞ্চ এবিউজ এটা থাকে এইকাৰণে ডায়েগন'চিছ ইজ ভেৰি ইম্পৰ্টেণ্ট কি পেচেণ্ট একচুৱেলি চাফাৰ কোনে কাৰ পৰা কৰি আছে OCD বহুতকেইটা ছাবষ্টেঞ্চ এবিউজৰ লগত থাকিব পাৰে এইকাৰণে মানে OCD চিমটমছটো OCD বুলি যোনটো কওঁ এইটো বহুত কমন ডিছঅৰ্ডাৰ কিন্তু তাৰ লগত যদি কমৰবিড কিবা প্ৰব্লেমটো নাই আৰু যদি আৰু এটা কণ্ডিশ্যন যে OCDটো বেলেগ কিবা বেমাৰৰ মেনিফেষ্টেশ্যনটো নহয় মই আপোনাক কওঁ কিন্তু ৰুল আউট কৰা বহুত দৰকাৰ কেতিয়াবা আমাৰ ব্ৰেইনত কিবা স্পেচ অকুপাইং লেশ্যন থাকে তাৰো মেনিফেষ্টেশ্যন যদি এটা ব্ৰেইনৰ এটা পাৰ্ট থাকে বেজেল গেংলিয়া তাত যদি কিবা টিউমাৰ বা তেনেকুৱা কিবা স্পেচ অকুপাইং লেশ্যন থাকে তাতো এনেকুৱা চিমটমছবিলাক আহি যায় এইকাৰণে ডায়েগন'চিছটো ভেৰি ইম্পৰ্টেণ্ট যিহেতু OCDয়ে হয় তে বেলেগ কিবা বেমাৰৰ মেনিফেষ্টেশ্যন হয় কিন্তু OCD তেনেকুৱা চিমটমছবিলাক দেখা পোৱা যায় আচলতে যিহেতু আপুনি যথেষ্ট ব্যস্ত আছে আমাৰ সময়সীমা খুবেই কম গতিকে আপোনালোকৰ যিখিনি শিতানৰ প্ৰশ্ন আছিলে যিকোনো কমন সমস্যা এনজাইটি প্ৰব্লেম ডিপ্ৰেশ্যন ডি এডিকশ্যন বা আপোনালোকৰ যিটো আমি পাতিলেও OCD আপুনি হাত ধোৱাকৈ ধুই থাকে বা তলা মৰাকৈ মাৰি থাকে গেছ চেক কৰাকৈ কৰি থাকে অকলে ৰুমৰ ভিতৰত বহি নিজৰ সৈতে কথা পাতে এই ধৰণৰ যিবোৰ চিমটমছ দেখা যায় সকলো কথা পাতিলোঁ তাৰ বাবে আপোনালোকে সবিশেষ জানিবলৈ বা যদি আপোনালোকে সেইসমূহ সমস্যাত ভুগি আছে তেন্তে আপুনি এতিয়াই ভিজিট কৰিব পাৰে মই পুনৰ কৈছোঁ ঠিকনা হৈছে MVD হেল্থ প্লাছৰ আজি GS ৰোড খ্ৰীষ্টান বস্তিৰ চিটি চেণ্টাৰৰ ঠিক অপজিট আচলতে পূৰ্বদয় ভৱন বুলি যাক কোৱা হয় আৰু ৰয়েল প্লাজা ফাৰ্ষ্ট ফ্ল'ৰত আমি ইতিমধ্যে আমাৰ আৰম্ভণিতে আমি দেখাইছোঁ আপুনি ক'ৰ পৰা কেনেকৈ আহিব লাগিব MVD হেল্থ প্লাছলৈ আপুনি আহিব পাৰে ঠিকনা মতে আৰু লগতে কনচাল্ট কৰিব পাৰে আমাৰ সৈতে উপস্থিত আছে জ্যেষ্ঠ চিকিৎসক মই ইতিমধ্যে ক'লোঁ আচলতে মনোৰোগ বিশেষজ্ঞ ডি এডিকশ্যন স্পেচিয়েলিষ্ট ডক্টৰ সঞ্জয় সিং আৰু ইতিমধ্যে আমি কথা পাতিয়ে আছোঁ আৰু আমাৰ যিহেতু আপোনালোকৰ যিসমূহ সমস্যা সকলো সমস্যাৰ হয়তো উত্তৰ আমি সম্ভৱ নহয় এইখিনি কম সময়তে শেষ কৰাটো আমি আৰু কথা পাতিম পুনৰ আমি চেষ্টা কৰিম আপোনাৰ সৈতে আমি আকৌ এটা খণ্ড কৰিবলৈ বহুলোকে আমালৈ তাৰমানে মানসিক ৰোগৰ বিভিন্ন প্ৰশ্ন থাকে আমালৈ খুবেই কমন ডিজিজ যিহেতু গতিকে আজি হ'লে আমি এইখিনিতে সামৰিব লাগিব তাৰ পূৰ্বে আপুনি আমাক ইমানখিনি সময় দিছে তাৰ বাবে অশেষ ধন্যবাদ থাকিলে থেংক ইউ ছ' মাছ ইটছ অল মাই প্লেজাৰ আৰু এয়া হৈছে সঞ্জীৱনী সুন্দৰ স্বাস্থ্য দীৰ্ঘ জীৱন আজিৰ খণ্ড ইমানতে সমাপ্ত হ'ব লাগিব আৰু যদি আপোনালোকৰ কিবা সবিশেষ জানিবলৈ কিবা ডাউট আছে বা ক্লিয়াৰ হোৱা নাই আমাক কমেণ্টযোগে জনাব পাৰে আৰু কমেণ্টতো আমাৰ সকলোখিনি আমি এক্সপ্লেইন কৰি দিম আপুনি ক'ত কেনেকৈ কি কৰিব লাগিব লগতে পুনৰ কৈছোঁ সঞ্জীৱনীৰ আজিৰ ইমানতে আমি সমাপ্ত কৰিব লাগিব পুনৰ অন্য এজন অতিথিৰ সৈতে অন্য এটা ৰোগৰ সন্দৰ্ভত কথা পাতিম ধন্যবাদ